নমস্কাৰ দুটা সংবাদৰ হৈতে ষ্টুডিঅত মই প্ৰিয়ংকা দিল্লী নতুন মুখ্যমন্ত্রী আতিশি অরবিন্দ কেজরিওয়ালের পদত্যাগর পূর্বে আপ নেতৃত্বের পরবর্তী মুখ্যমন্ত্রী হিসাবে আতিশির নাম ঘোষণা করে কেজরিওয়াল মন্ত্রিসভাত শিক্ষার কেবাটাও গুরুত্বপূর্ণ দপ্তরের মন্ত্রী আতিশি আপর বিধায়িনী দলে নির্বাচিত করে বিধায়িনী দলের নতুন নেতাক 2013 চনের আপর নির্বাচনী ইস্তাহার কমিটির সদস্য আছিল আতিশি দলটি গঠনত বিশেষ গুরুত্বপূর্ণ ভূমিকা আছে আতিশি বর্তমান শিক্ষার লগতে 14টা দপ্তরের দায়িত্বত আছে আতিশি অক্সফোর্ডত উচ্চ শিক্ষা গ্রহণ করেছিল আতিশিয়ে দিল্লী শিক্ষা ক্ষেত্রের সংস্কারমুখী ভূমিকার বাবে আতিশি বিশেষভাবে পরিচিত ইপিনে আজি মুখ্যমন্ত্রী পদত্যাগ করব অরবিন্দ কেজরিওয়ালে দেওবারে আপর নেতা কর্মীক সম্বোধন করে কেজরিওয়ালে মুখ্যমন্ত্রী পদত্যাগ করার সিদ্ধান্তের কথা ঘোষণা করেছিল দিল্লী সুরা নীতি গোচরত নাম ভাঙুর খায় ছমাহে কারাগারত বন্দী হয়ে আছিল কেজরিওয়াল আজি দেশের প্রধানমন্ত্রী নরেন্দ্র মোদীর 74 সংখ্যক উপজা দিন দেশজুড়ি বিজেপিয়ে উৎসাহ উদ্দীপনায় উদযাপন করেছে প্রধানমন্ত্রী মোদীর উপজা দিন প্রধানমন্ত্রীগী 74 সংখ্যক উপজা দিনট আরম্ভ হয়েছে সেবা পখুয়ারা অভিযান পখুয়ারা অভিযানের দোকান সমূহত গ্রাহকসকলের বিশেষ রেহাই দিয়া হব উপজা দিন উড়িষ্যা ভ্রমণের কার্যসূচী গ্রহণ মুখ্যমন্ত্রীর প্রথমে উড়িষ্যা আর তারপর ভুবনেশ্বর ভ্রমণের কার্যসূচী লৈছে প্রধানমন্ত্রী গৰাকীয়ে উপযুক্ত শিক্ষার পর বঞ্চিত দক্ষিণ শালমরার এখন সরকারি বিদ্যালয়ের ছাত্রছাত্রী শ্রেণীকোঠার পরিবর্তে ছাত্রছাত্রী পাঠদান করবলিয়া হয়েছে এটা মুক্তি একাশর তলত ডেস্ক বেঞ্চ নথকার বাহির তিরপাল পারি ছাত্রছাত্রী অংশগ্রহণ করে পাঠদান মানকাছর ধর্মীয় অনুষ্ঠানের সামগ্রী চুরি করে রঙাঘর আলহী হল দুজন যুবক ফকিরগঞ্জ আরক্ষীয় বীর সিং সরপরা আটক করে দুই চুর ক্রমে মানুয়ার হোসেন আর মাইজল হকক মসজিদের ব্যাটারি চুরি করে রূপত পড়িল দুই চুর বহিরাজ্যলৈ কৰ্মৰ সন্ধানত গৈ মৃত্যু হৈছে কলিয়াবৰৰ যুৱকৰ ৰেল দুৰ্ঘটনাত মৃত্যু কলিয়াবৰৰ ৰেকা পাহাৰৰ বাবুল হুছেইন নামৰ এজন যুৱক কেৰালালৈ কৰ্মসূত্ৰে অন্য দুজন যুৱকৰ সৈতে গৈছিল বাবুল হাউলীৰ বৰবলাত ৰহস্যজনক অৱস্থাত উদ্ধাৰ যুৱকৰ মৃতদেহ বৰবলা উচ্চতৰ মাধ্যমিক বিদ্যালয় চৌহদত আমগছত চিপ লোৱা অৱস্থাত উদ্ধাৰ হয় মৈৰাদিয়া গাঁৱৰ জমিৰ আলী নামৰ যুৱকজনৰ মৃতদেহ ইডিআরই তৃতীয় বর্গ পরীক্ষার প্রশ্নকাকত ভাইরেলত জড়িত মুঠ 10 জন লোকক আটক করেছে সিমেন্ট চাপরি আরক্ষীয়ে ঘটনা সন্দর্ভত আর অধিক লোক জড়িত থাকার সন্দেহ করা হয়েছে ইডিআরই প্রশ্নকাকত ভাইরেল ঘটনাত আরক্ষী জালত 3 জন লোক সরকারি ভিডিওগ্রাফার মঙ্গলজিৎ বসুমতারী গ্রেপ্তার মনোহর নার্জারী পরীক্ষার্থী ডিজাইন বরকু নিশায় ধেমাজি থানালয় আনি সোধা পোছা অব্যাহত রাখিছে আরক্ষী ধেমাজি সিমেন্ট চাপরি উপেন্দ্র ন্যাশনেল একাডেমির পর ভাইরেল হয়েছিল প্রশ্নকাকত পরীক্ষা কেন্দ্রটি সরকারি ফটোগ্রাফার রূপে নিযুক্তি দিয়া হয়েছিল মঙ্গলক এখন বিদ্যালয়টি শিক্ষক রূপে কর্মরত আছিল মঙ্গল সিং বসুমতারী নিউজ 18 থানত সম্প্রচার হয়েছিল প্রশ্নকাকত ভাইরেল হওয়া বাতরি সম্প্রচার পিছতে তৎপরভাবে অনুসন্ধানত নামিছিল আরক্ষী পরীক্ষা কেন্দ্রটত মোবাইল ফোন লৈ প্রবেশ করেছিল সরকারি ফটোগ্রাফারজনে পরীক্ষা কেন্দ্রটত প্রশ্নকাকতর ফটো তোলার কথা স্বীকার করেছে মঙ্গলে ধেমাজি সিমেন্ট চাপরির পর আরক্ষীয়ে গ্রেপ্তার করেছে মঙ্গল সিংক এফালে ঘটনাত উপেন্দ্র ন্যাশনেল একাডেমির প্রধান শিক্ষক বিমল মুসাহারী আর এস ও গোপাল তামুলীক তলব করে সোধা পোছা অব্যাহত রাখিছে আরক্ষী করিমগঞ্জ আরক্ষী জালত আন্তঃরাষ্ট্রীয় ড্রাগস সরবরাহকারী চক্রর মাস্টার মাইন্ড আরক্ষী জালত ত্রিপুরার বাসিন্দা কুখ্যাত ড্রাগস ব্যবসায়ী জয়নাল হোসেন জয়লাভ সহ আটক হয়েছে আন দুই সরবরাহকারী ত্রিপুরাসহ আন্তঃরাষ্ট্রীয় ড্রাগস ব্যবসায়ের সঙ্গে জড়িত জয়নাল হোসেন ত্রিপুরার এগারী বিরোধী দলের বিধায়কর অতি ঘনিষ্ঠ বলে অভিযোগ উত্থাপন হয়েছে দীর্ঘদিনে ড্রাগসের ব্যবসায় করে অবৈধভাবে কোটি কোটি টাকা উপার্জন করে আছে জয়নালে 20 সেপ্টেম্বর মুক্তি হব জুবিন গার্গ অভিনীত নতুন অসমীয়া ছবি শিকার মহানগরী অলিয়ে গলিয়ে জুবিন গার্গর শিকার ছবির পোস্টারিং করে শিল্পীগিয়ে শিল্পীগী সঙ্গ দিয়ে পত্নী গরিমার অভিনেতা সিদ্ধার্থ শর্মা আর আন কলা কুপলি জনপ্রিয় অভিনেতা রবি শর্মা সরব হল ট্রেডিং প্রসঙ্গত অসমীয়া রাইজর ভূমিকা আর ট্রেডিং বিতর্কক লৈ স্থিতি স্পষ্ট করে অভিনেতাগৰাকীয়ে কয় যে মই এইবোৰত নাই নতুন অসমীয়া ছবি রুদ্র শ্যুটিংৰ বাবে বোকাখাটত শ্যুটিং লৈ মই ব্যস্ত বুলি মন্তব্য কৰিছে রবি শর্মায় বঙাইগাঁও কোকৰাঝাৰ চিৰাং জিলা আবকাৰী অধীক্ষক পৰিদৰ্শকৰ বিৰুদ্ধে গুণ্ডাগিৰি অভিযোগ সুৰাৰ বিৰুদ্ধে অভিযান চলোৱাৰ নামত একাংশ লোকক শাৰীৰিক মানসিক নিৰ্যাতন চলোৱাৰ অভিযোগ উঠিছে বিষয়াগৰাকীৰ বিৰুদ্ধে বঙাইগাঁও জেলার আবকারী অধীক্ষক অমরেন্দ্র নাথ চিরাঙর আবকারী অধীক্ষক গৌরাঙ্গ চৌধুরী কোকরাঝার আবকারী পরিদর্শক রিজওয়ানের বিরুদ্ধে গুন্ডাগিরির অভিযোগ সুরা ব্যবসায়ত কোনো প্রকারে জড়িত নথকা লোককে আটক করে মারধর করে দলটোয় ঘর তালাশি চলায় আর 47,000 টাকা লৈ যায় 18 সেপ্টেম্বর জম্মু কাশ্মীরের প্রথম পর্যায়ের ভোটগ্রহণ 25 সেপ্টেম্বর আর 1 অক্টোবর ক্রমে দ্বিতীয় আর তৃতীয় পর্যায়ত অনুষ্ঠিত হব ভোটগ্রহণ অবশেষত পশ্চিমবঙ্গৰ চিকিৎসক আৰু নাগৰিক সমাজৰ দাবীত সেৱ মানিলে মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীয়ে চিকিৎসকসকলৰ দাবীৰ পাছত অপসাৰণ কৰিলে পশ্চিমবংগ আৰক্ষী কেইবাগৰাকীও শীৰ্ষ বিষয়া অপসাৰিত হ'ল কলকাতা আৰক্ষী আয়ুক্ত উত্তৰ সমদল আয়ুক্ত স্বাস্থ্য শিক্ষা সঞ্চালক আৰু স্বাস্থ্য সেৱা সঞ্চালকক আৰ্জিকৰ হস্পিটেলৰ কনিষ্ঠ চিকিৎসকক ধৰ্ষণ আৰু হত্যাৰ ঘটনাক লৈ ধাৰাবাহিক আন্দোলন কৰি আহিছিল চিকিৎসক তথা নাগৰিকসকলে
চিকিৎসকসকলে প্ৰশাসন ব্যৱস্থাৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ উত্থাপন কৰিছিল মুখ্যমন্ত্ৰী অবহেকত সোমবাৰে নিশা কনিষ্ঠ চিকিৎসকসকলৰ সৈতে হোৱা এক বৈঠকৰ অন্তত কলকাতা আৰক্ষী আয়ুক্ত বিনীত গোৱেলক মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীয়ে অপসাৰণৰ প্ৰতিশ্ৰুতি দিয়ে রাজ্যখনৰ স্বাস্থ্য বিভাগৰ কেইবাজনো শীর্ষ বিষয়াকো অপহরণ করা হয় 9 আগস্টত আর্জিকৰ চিকিৎসা মহাবিদ্যালয় হস্পিটেলত এগৰাকী কনিষ্ঠ চিকিৎসকক ধর্ষণ কৰি হত্যা কৰা হৈছিল আৰু এই ঘটনাক লৈ সমগ্র দেশজুৰি সৃষ্টি হৈছিল প্ৰতিবাদৰ ঢৌ আর্জিকৰ হস্পিটেলৰ ঘটনাৰ পাছতে কনিষ্ঠ চিকিৎসকসকলে পাঁচ দফীয়া দাবীৰ অব্যাহত ৰাখিছিল প্ৰতিবাদ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীয়ে কেইবাবাৰো আলোচনালৈ আমন্ত্ৰণ জনাইছিল চিকিৎসকসকলক বৈঠকৰ আয়োজন কৰি ৰৈ থকাৰ পিছতো আলোচনা কৰিবলৈ অহা নাছিল প্ৰতিবাদী চিকিৎসকসকল মিয়াদ কলিল চুমি তাৰ্কিক আৰু অম্লান বৰাৰ আৰক্ষী জিম্মাৰ আজি পুনৰ আদালতত হাজিৰ কৰোৱা হ'ব তিনি অভিযুক্তক জিলা আৰু সত্ৰ ন্যায়াধীশ সংগীতা গগৈ বৰাৰ আদালতত হাজিৰ কৰোৱা হ'ব চুমি তাৰ্কিক আৰু অম্লান আজি বিশ্ব খনিকৰ বিশ্বকৰ্মা পূজা ৰাজ্যজুৰি পুৱাৰে পৰা বিশ্ব খনিকৰ কাৰধানা উদ্যোগ ব্যৱসায় প্ৰতিষ্ঠানৰ লগতে প্ৰতি ঘৰতে আয়োজন বিশ্বকৰ্মা পূজা পুৱাই নিজৰ বাহন সা সামগ্ৰী ধুই পূজা আগবঢ়ালে ভক্তই নিউজ 18 অসম নৰ্থ ইষ্টৰ কাৰ্যালয়তো পালন কৰা হ'ল বিশ্বকৰ্মা পূজা এক আধ্যাত্মিক পৰিৱেশৰ মাজতে প্ৰতিগৰাকী কৰ্মকৰ্তাই ল'লে বিশ্ব খনিকৰ আশীৰ্বাদ সন্ধিয়ালৈ কাৰ্যালয়ত আয়োজন কৰা হৈছে নাগাৰানাম বিশ্ব খনিকৰ পূজা উপলক্ষে মহানগৰী বেটকোচিস্থিত কামৰূপ জিলা পৰিবহণ বিভাগৰ কাৰ্যালয়ত পূজা অৰ্চনা পূজা অৰ্চনা কৰা হৈছে জিলা পৰিবহণ কাৰ্যালয়ত অনুষ্ঠিত পূজাত পৰিবহণ বিষয়া গৌতম দাসে আগবঢ়ায় পূজা অসম আৰক্ষী ছাউনীটো অনুষ্ঠিত কৰা হৈছে বিশ্বকৰ্মা পূজা আৰক্ষীসকলে পূজাৰ বাবে আগবঢ়াই দিলে নিজৰ অস্ত্ৰ শস্ত্ৰ পূজাত উপস্থিত থাকে মহানগৰ আৰক্ষী আয়ুক্ত দিগন্ত বৰা ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে ওদালগুৰি প্ৰেছ গিল্ডৰ উদ্যোগতো দিনজোৰা কাৰ্যসূচীৰে উদযাপন কৰা হৈছে বিশ্বকৰ্মা পূজা বিশ্বকৰ্মা পূজা উপলক্ষে প্ৰেছ গিল্ডৰ কাৰ্যালয় বিৰাজ কৰিছে আধ্যাত্মিক পৰিৱেশে পুৰোহিতৰ মন্ত্ৰ উচ্চাৰণ দিহানামে মুখৰিত কৰি তুলিছে পৰিৱেশ তেজপুৰৰ উশানগৰত ঘৰুৱা পৰিৱেশত আয়োজিত এখন বিশ্বকৰ্মা পূজাই মোহিত কৰিছে সকলোকে সম্পূৰ্ণ আধ্যাত্মিকতাৰে পূজাৰীৰ মন্ত্ৰ উচ্চাৰণ আৰু আয়তীৰ নামেৰে মুখৰিত হৈছে পূজাথলী বিশ্বকৰ্মা পূজা উপলক্ষে ধূপ দীপ নৈবৈদ্য ভক্তি বন্দনাৰে মুখৰিত হৈছে আমিনগাঁও ঔদ্যোগিক পাম ইয়াৰ উপৰিও উত্তৰ গুৱাহাটীৰ প্ৰতিখন চৰকাৰী বেচৰকাৰী অনুষ্ঠান প্ৰতিষ্ঠানে উদযাপন কৰিলে বিশ্বকৰ্মা পূজা উত্তৰ গুৱাহাটী টেম্প ই ৰিক্সা সন্থাই মধ্যম খণ্ড পাৰঘাটত বিশ্বকৰ্মা পূজা উদযাপন কৰে আশীৰ্বাদ ললে সৃষ্টিৰ আৰাধ্য দেৱতাৰ নাম প্ৰসংগ সমূহীয়া ভোজন আৰু বিবিধ কাৰ্যসূচীৰে বছৰটো কুশলে ৰখাৰ আশীৰ্বাদ ললে বিশ্বখনিকৰ পৰা পোহৰলৈ আহিছে এডিআৰী পৰীক্ষা কেন্দ্ৰত চলোৱা অস্ত্ৰিকৰ তালাচীৰ ঘটনা অনুৰূপ ধৰণে এ পি এছ চি পৰীক্ষাত অৱতীৰ্ণ পৰীক্ষাৰ্থীকো তালাচী চলোৱাৰ কথা সামাজিক মাধ্যমযোগে সদৰি কৰে নগাঁৱৰ আশ্ৰবিকা বৰা নামৰ এগৰাকী পৰীক্ষাৰ্থীয়ে তালাচীত অস্বস্তিত পেলাইছিল পৰীক্ষাৰ্থীগৰাকীক গাঁওৰক্ষী বাহিনীক নকল পিষ্টল দেখুৱাই আৰক্ষী জালত এজন যুৱক কামৰূপৰ যুৱক আৰক্ষীয়ে আটক কৰে ইমৰাণ হুছেইন নামৰ যুৱকজনক কমলপুৰ আঠগাঁৱত সংঘটিত হৈছে এই ঘটনা কমলপুৰৰ আঠগাঁৱত গাঁওৰক্ষী বাহিনীৰ নিয়মীয়া তালাচীৰ সময়ত ইমৰাণ হুছেইনে নকল পিষ্টল দেখুৱাই এখন সামগ্ৰী কঢ়োৱা বাহন লৈ পলায়ন কৰিছিল পিছত গাঁওৰক্ষী বাহিনীৰ লোকে খেদি খেদি ধৰি আৰক্ষীক গঠাই দিয়ে ইমৰাণক আৰক্ষীয়ে জব্দ কৰে নকল পিষ্টলসহ বাহনখন ৰঙাপাৰা আবকাৰী আৰু চাৰিদুৱাৰ আৰক্ষীৰ অভিযানত 1,00,000 টকাৰ অৰুণাচলী সুৰাসহ এজন লোকক আটক কৰা হৈছে সীমান্তৱৰ্তী 12 মাইলত অভিযান চলাই জব্দ কৰা হৈছে বৃহৎ পৰিমাণৰ অৰুণাচলী সুৰা ঘটনা সন্দৰ্ভত এজনক আটক কৰিছে আবকাৰী বিভাগে ধুবুৰীৰ বালাজানত দুই ধৰ্ষণকাৰী গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে 14 বছৰীয়া কিশোৰীৰ সৈতে কুকাণ্ড কৰি আৰক্ষী জালত আব্দুল হাই আৰু জামিনু শ্বেখ নামৰ দুই অভিযুক্ত ধুবুৰীৰ বাউচমাৰী গাঁৱত বিগত 13 ছেপ্টেম্বৰত সংঘটিত হৈছিল ধৰ্ষণকাণ্ড এগৰাকী 14 বছৰীয়া নাবালিকাক নিশা লৈ অভিযুক্তই বলপূৰ্বক ধৰ্ষণ কৰে বুলি অভিযোগ উত্থাপন হৈছে ঘটনা সন্দৰ্ভত 14 ছেপ্টেম্বৰত বালাজান আৰক্ষী চকীত দাখিল কৰা হৈছিল এজাহাৰ প্ৰাথমিক তদন্তৰ অন্তত পক্সো আইনৰ অধীনত গোচৰ ৰুজু কৰি দুয়োকে প্ৰেৰণ কৰে জেললৈ ভাৰত ভূটান সীমান্তৱৰ্তী ৰাইমনাৰ ৰাষ্ট্ৰীয় উদ্যানত মন্ত্ৰী ৰণেশ পেগু বিভাগ আৰু আৰক্ষীৰ সহযোগত ৰাষ্ট্ৰীয় উদ্যানখন পৰিদৰ্শন কৰে মন্ত্ৰীগৰাকীক সংগ দিয়ে বিধায়ক জিৰণ বসুমতাৰী অনা অসমীয়া ব্যৱসায়ীক দুৰ্ব্যৱহাৰ কেন্দ্ৰ কৰি গোলাঘাটত উত্তপ্ত পৰিস্থিতি ব্যৱসায় আৰু ছাত্ৰ সংগঠনৰ নেতাৰ মাজত সৃষ্টি হয় হতাহতি পৰিস্থিতিৰ নিয়ন্ত্ৰণলৈ বাবে শূন্যলৈ গুলীচালনা কৰিবলগীয়া হয় আৰক্ষীয়ে গোলাঘাট বেঙেনা খোৱা পথত থকা লাচানি নামৰ ৰেষ্টোৰাৰ ফলকক কেন্দ্ৰ কৰি সৃষ্টি হয় বিৰূপ পৰিস্থিতি ৰেষ্টোৰাখনৰ ফলকখন অসমীয়া নিলিখাক লৈ প্ৰশ্ন উত্থাপন কৰিছিল ছাত্ৰ সংগঠনটোৰ নেতাই আৰু তাৰ পিছতে ৰেহান তুৰ্কী নামৰ ব্যৱসায়ীজনে দুৰ্ব্যৱহাৰ কৰাৰ অভিযোগ উত্থাপন কৰে তিতাবৰৰ ৰঙাজানত নোমহৰ্ষক ঘটনা পিতৃ প্ৰণৱ কোঁৱৰে দাৰে ঘপিয়াই হত্যাৰ চেষ্টা কৰে দুই সন্তানক আহত দুয়োকে যোৰহাট চিকিৎসা মহাবিদ্যালয় হস্পিটেলত ভৰ্তি কৰোৱা হৈছে যদিও সংকটজনক অৱস্থাত আছে ডাঙৰ পুত্ৰ সাধাৰণ কথাতে কাজিয়াত লিপ্ত হৈ প্ৰণৱ কোঁৱৰ নামৰ লোকজনে সংঘটিত কৰিলে এই ঘটনা পূৰ্বে প্ৰণৱে স্থানীয় লোকক সাধাৰণ কথাতে চোকা অস্ত্ৰৰে কৰিছিল আক্ৰমণ কিছুদিনৰ পৰা লোকজনৰ মানসিক অস্থিৰতাত ভুগি থকা বুলি জানিবলৈ দিয়ে স্থানীয় লোকে
পূজাই নীল বাগানত চাঞ্চল্যকৰ ঘটনা কৰ্তব্যৰত অৱস্থাতে মৃত্যু হৈছে পিংকুমণি শইকীয়া নামৰ এজন ব্যক্তিৰ কাৰ্যালয়ৰ কাষৰ নলাত পেলাই থোৱা অৱস্থাত উদ্ধাৰ কৰা হৈছে লোকজনৰ মৃতদেহ সহকৰ্মীয়ে লোকজনক নৃশংসভাৱে হত্যা কৰাৰ সন্দেহ কৰা হৈছে কাৰণ নিহত লোকজনৰ দেহত স্পষ্ট আছে আঘাতৰ চিন ঘটনাক কেন্দ্ৰ কৰি নীল বাগানত সৃষ্টি হৈছে তীব্ৰ উত্তেজনা নগাঁৱৰ উৰিয়াওগাঁৱৰ কেট ইণ্ডিয়ান অইল পেট্ৰল পাম্পত উত্তপ্ত পৰিস্থিতি এগৰাকী লোকে বাহনত তেল ভৰোৱাৰ সময়ত পেট্ৰল পাম্পৰ কৰ্মচাৰীয়ে তেল হৰলুকি কৰাৰ অভিযোগ দীৰ্ঘদিনে পেট্ৰল পাম্পটোত তেল হৰলুকি কৰাৰ কাণ্ড চলি থকাৰ অভিযোগ দিছে স্থানীয় লোকে মৰিয়নী গিবন অভয়াৰণ্য তেল খননত অনুমতি কেন্দ্ৰীয় চৰকাৰৰ অনুমতিৰ পাছতে প্ৰকৃতিপ্ৰেমী আৰু বিভিন্ন দল সংগঠনে প্ৰকাশ কৰিছে তীব্ৰ প্ৰতিক্ৰিয়া এছিয়াৰ ভিতৰতে প্ৰায় দুষ্প্ৰাপ্য হলেও বান্দৰৰ একমাত্ৰ আৱাসস্থল হৈছে গিবন অভয়াৰণ্য চৰকাৰৰ সিদ্ধান্তৰ বিৰুদ্ধে তীব্ৰ ক্ষোভ প্ৰকাশ কৰিছে কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে গিবন অভয়াৰণ্যত তেল খননৰ বিৰুদ্ধে তীব্ৰ প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰা হ'ব বুলি হুংকাৰ প্ৰদান কৰে সংগঠনটোৰ যোৰহাট জিলা কমিটিৰ সভাপতি অৰিন্দম গগৈ দুভাগ নিশা ব্ৰহ্মপুত্ৰ পাৰত দলে বলে বন বিভাগৰ লোক নিশা কাছমাৰী ঘাটত বন বিভাগে মুকলি কৰিলে পাৰত আকৌ কাছ শনিবাৰে নিশা ৰেলৱে আৰক্ষীৰ অভিযানত এখন ৰেলৰ পৰা জব্দ কৰা হৈছিল কেইবাটাও প্ৰজাতি 52টা কাছ বন বিভাগৰ জিম্মাত থকা অৱস্থাত মৃত্যু হৈছে 30টা কাছ অৱশেষত আৰক্ষী জালত পৰিল তীৰ্থনগৰী হাজোত বিভিন্ন চুৰি কাৰ্যৰে সন্ত্ৰাস চলোৱা দুই দুৰ্ধৰ্ষ চোৰ গুল্লু আৰু পৰু জালুকবাৰীৰ এখন নিচামুক্তি কেন্দ্ৰত আত্মগোপন কৰি থকা অৱস্থাত হাজো আৰক্ষী আটক কৰিবলৈ সক্ষম হয় চোৰ দুটাক দুদিন পূৰ্বে হাজোৰ সনিয়াদিৰ আনোৱাৰা বিবি নামৰ মহিলা এগৰাকীৰ ঘৰত দুই গভাই চোৰে খিন্দি খান্দি সংঘটিত কৰিছিল চুৰিকাণ্ড দুই চোৰে মহিলাগৰাকীৰ ঘৰৰ পৰা লুটি লৈ গৈছিল ফোন ৰূপৰ গহনাৰ লগতে কেইবাটাও মোবাইল মটৰ পাম্পসহ 1.5 লাখ মূল্যৰ সা সামগ্ৰী ছাত্ৰ ছাত্ৰীৰ প্ৰতিবাদত উত্তাল মৰিগাঁও মহাবিদ্যালয়ৰ অধ্যক্ষ এগৰাকী ছাত্ৰক তুচ্ছ বাক্য প্ৰয়োগ কৰি অধ্যক্ষৰ কোঠাৰ পৰা ওলাই যাবলৈ কোৱাক কেন্দ্ৰ কৰি প্ৰতিবাদমুখৰ হৈ পৰে মহাবিদ্যালয় চৌহদ বাতৰি সংগ্ৰহ কৰিবলৈ যোৱা সাংবাদিককো কৰে দুৰ্ব্যৱহাৰ প্ৰচণ্ড গৰমত এজাক বন্যহস্তীয়ে তৃষ্ণা নিবাৰণ কৰাই খুণ্ডৰ মূৰ্তিৰ মুহূৰ্ত বন্দী হৈছে সাংবাদিকৰ কেমেৰাত নুমলীগড় দৈগুং নদীত এজাক বন্যহস্তীৰ জলকেলি দৃশ্যই আমোদ দিছে এতিয়া সকলোকে বন্যহস্তীৰ জাকটোৰ মনোৰম দৃশ্য কেমেৰাত বন্দী আজি সমাজত চলি থকা বেজ বেজালী তন্ত্ৰ মন্ত্ৰ মায়াজাল উখাইগাঁৱৰ 1 নং পানবাৰী এল পি স্কুলৰ খেলপথাৰত অনুষ্ঠিত হৈছে তন্ত্ৰ মন্ত্ৰৰ ক্ষমতা পৰীক্ষা মহকুমাখনৰ বিভিন্ন প্ৰান্তৰ পৰা অহা বেজ বেজালীৰ দলে দেখুৱাই তন্ত্ৰ মন্ত্ৰৰ মায়াজাল মৰিগাঁৱৰ ময়ূৰাবাৰীত ড্ৰাগছ আসক্ত চোৰৰ সন্ত্ৰাস অব্যাহত আছে ময়ূৰাবাৰী আৰক্ষীৰ নাকৰ তলেদি নিত্য সংঘটিত হৈছে চুৰিকাণ্ড ড্ৰাগছ আসক্ত চোৰে চুৰিকাণ্ড সংঘটিত কৰি চুৰি সামগ্ৰী বিক্ৰী কৰি আহিছে ড্ৰাগছ সৰবৰাহকাৰী কুখ্যাত চোৰ কুকুৰ আলীয়ে এই কথা স্বীকাৰ কৰাৰ পিছতো গুৰুত্ব নাই আৰক্ষীৰ দেওবাৰে চকুৰ সহযোগী মোস্তাফা আহমেদ আৰু আন চোৰক ৰাইজে ধৰি গতাই দিছিল ময়ূৰাবাৰী আৰক্ষীক এতিয়াও পলাতক ড্ৰাগছ আসক্ত চোৰ গেংটোৰ মাষ্টাৰ মাইণ্ড চোৰ কাজী কলিয়াবৰত অব্যাহত আছে গৰু চোৰৰ সন্ত্ৰাস নিশা হলেই গৰু চোৰে গোহালিৰ পৰা লৈ যায় গৰু দেওবাৰে নিশাও চতিয়ালত চোৰে গোহালি উদং কৰি লৈ গৈছিল 5টাকৈ গোধন চতিয়ালৰ ৰুদ্ৰ শইকীয়া নামৰ লোকজনৰ ঘৰৰ 3টা গৰু চুৰ কৰিলে চোৰে কলিয়াবৰৰ চতিয়ালৰ প্ৰতিভা শইকীয়া নামৰ মহিলাগৰাকীৰ ঘৰৰ পৰাও 2টাকৈ গৰু চুৰি কৰে গৰু চুৰে আৰু গৰু চোৰৰ সন্ত্ৰাস ৰোধ কৰিবলৈ প্ৰশাসনক আহ্বান জনাইছে এতিয়া স্থানীয় লোকে অঞ্চলটো নিতৌ চুৰি হয় গৰু আৰু এতিয়া গৰু চুৰি কাৰ্যত চিন্তিত হৈ পৰিছে গোপালকসকল কামপুৰত চোৰৰ উপদ্ৰৱ কামপুৰ বজাৰত নিশা হলেই তাণ্ডৱ সৃষ্টি কৰে চোৰে চিচিটিভি কেমেৰাত আবদ্ধ হৈছে চুৰি কৰা কাৰ্য কামৰূপ আৰক্ষী থানাৰ পৰা প্ৰায় 400 মিটাৰ নিলগত থকা এখন ৱাইন শ্বপ আৰু এখন গেলামাল দোকানত সংঘটিত হৈছে চুৰিকাণ্ড মহানগৰীৰ বশিষ্ঠৰ পৰা চুৰি ট্ৰেভেলাৰ বাহন নাগালেণ্ডৰ কহিমাত উদ্ধাৰ কৰা হৈছে এই বাহনখনৰ চুৰিত অভিযুক্ত বিকাশ দাসক গ্ৰেপ্তাৰ কৰা হৈছে 13 ছেপ্টেম্বৰত বশিষ্ঠৰ পৰা চুৰি হৈছিল বাহনখন এই সন্দৰ্ভত বশিষ্ঠ থানাত গোচৰ ৰুজু হোৱাৰ পাছতে আৰক্ষীয়ে অভিযান চলাই উদ্ধাৰ কৰে চুৰি বাহনখন আজাৰা আৰক্ষীৰ অভিযানত কেঁকু সাপ সৰবৰাহকাৰী পিতৃ পুত্ৰ গ্ৰেপ্তাৰ তিনিডাল মৃত কেঁকু সাপসহ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে আজাৰা ডক্টৰ মিৰ্জাপুৰৰ শ্বাহিদ আলী আৰু পুত্ৰ আৰমান আলীক দুই পিতা পুত্ৰই মিলি পুখুৰ পৰা আনিছিল কেঁকু সাপকেইডাল পাছত আজাৰা আৰক্ষীয়ে ঘটনা সন্দৰ্ভত পশ্চিম সংমণ্ডলৰ ৰাণী বন বিভাগৰ লোকক অৱগত কৰে দেওবাৰে নিশাই ৰাণী বন বিভাগৰ লোক আজাৰা আৰক্ষী থানাত উপস্থিত হৈ মৃত কেঁকু সাপকেইডাল চমজি লোৱাৰ লগতে দুই সৰবৰাহকাৰীকো নিজৰ জিম্মাত লয় নগাঁৱৰ চামগুৰিত অবৈধভাৱে তেলৰ বেহা চলোৱা দুজন লোকক আটক কৰা হৈছে আমনিত একাধিক ট্ৰাকৰ পৰা আহৰণ কৰা তেল অবৈধভাৱে মজুত কৰি বিক্ৰী কৰাৰ অভিযোগত সঞ্জয় আৰু ৰচন নামৰ দুজন লোকক আটক কৰিছে আৰক্ষীয়ে নিশা আৰক্ষীয়ে এখন বলেৰ' পিকআপখন আৰু মিনি ট্ৰাকৰ পৰা প্ৰায় 80 লিটাৰ তেল জব্দ কৰে ৰাজ্যত নতুন নতুন কৌশলেৰে প্ৰবঞ্চকে মিলিছে প্ৰবঞ্চনাৰ জাল
সৰু পথাৰত ধোৱা আৰক্ষী পৰিদৰ্শকে লুটিলে নগদ 7 লাখ টকা সুপাৰি বিক্ৰীৰ প্ৰতিশ্ৰুতিৰে প্ৰবঞ্চক ইন্তাজ খানে নগাঁও জিলাৰ সুপাৰি ব্যৱসায়ীক ৰহমত আলী আৰু ৰাবানা আলমক কৰিলে প্ৰবঞ্চন করিমগঞ্জর প্যাটেল নগরত বৃহৎ পরিমাণের 1,20,000 ইয়াবা ট্যাবলেট জব্দ করা হয়েছে। নার্কোটিক্স বিভাগে অভিযান চলায় জব্দ করেছে এই লক্ষাধিক টাকা মূল্যর নিচাযুক্ত ট্যাবলেটখানি। কাছাৰৰ লাইলাপুৰত ভিডিপি কর্মী এগারী অষ্টম শ্রেণী ছাত্রীক ধর্ষণের চেষ্টা চলার অভিযোগ। ধর্ষণের চেষ্টা চলা ভিডিপি কর্মী মায়াজুল আলী লস্কর বিরুদ্ধে ছাত্রীগীর পিতৃ আরক্ষী থানায় রুজু করেছে গোচর। শিলচরের সোনাই রোডর শুল্ক বিভাগত কর্মরত যুবকর মৃততে উদ্ধার। মৃত যুবকজনের নাম কুঠি দাস। স্থানীয় রাইজে সোনাই রোডর শুল্ক বিভাগের কোয়ার্টারত যুবকজনের মৃতদেহ পড়ে থাকা অবস্থা উদ্ধার করে। পাছত আরক্ষী মৃতদেহটি উদ্ধার করে মরদেহ পরীক্ষার প্রেরণ করে। রহারপরা কেরালালে কর্মসংস্থাপন বিচারি যাওয়া যুবক কেরালাত নিরুদ্দেশ হয়েছে। রহার দীঘলিয়াটি জহরুল ইসলাম নামের যুবকজনে ঘরের আর্থিক দুরাবস্থার বাবে কাম বিচারি 7 সেপ্টেম্বরতে গৈছিল কেরালালে, কিন্তু 10 সেপ্টেম্বর কেরালা পার পিছরে শহরুলের কোনো খবর লাভ করা নাই পরিয়ালে। আদিবাসীক জনজাতিকরণ মর্যাদা প্রদানের পক্ষত অসম বিধানসভা অধ্যক্ষ বিশ্বজিৎ দৈমাৰী। ঢেকিয়াজুলি ঐতিহাসিক আদিবাসী শান্তি চুক্তির দুবছরীয়া বর্ষপূর্তি অনুষ্ঠানত অংশ লৈ অসমৰ আদিবাসী জনজাতিকরণ হওয়াটো বিচাৰ বুলি বিবেচনা করে বিধানসভার অধ্যক্ষগৰাকীয়ে। বিগত 12 দিনে বন্ধ হয়ে আছে মাজুলী যোরহাট সংযোগী দলং নির্মাণের কাম, যার বাবে মাজুলী বিধায়ক ভুবন গামে এই সন্দর্ভত মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মালে এক পত্র প্রেরণ করেছে। ইয়ার দলঙ্গর নির্মাণ কার্য বন্ধ হয়ে থাকার সন্দর্ভত মন্ত্রী নীতিন গাডকারীকেও অবগত করেছে বিধায়কগৰাকীয়ে। ক্রমাৎ শান্ত হয়েছে সোনাপুরের কচুতলীর পরিবেশ। সোমবারে উকলিব অবৈধ বেদখলকারী প্রশাসনে বান্ধি দিয়া জাননী। প্রশাসনের জাননীর পিছতে এতিয়া নিজের ঘর ভাঙি অন্য ঠাইলৈ ঢাপলি মেলিছে বেদখলকারীয়ে। সরু বর গাড়ীৰে নিজের সামগ্রী পোহনীয়া জীব জন্তুলৈ অন্য স্থানলৈ ঢাপলি মেলিছে বহু পরিয়ালে। অন্ত পৰিল ছাত্র মুক্তি সংগ্রাম সমিতির 72 ঘণ্টীয়া অনশন। স্মার্ট মিটার ব্যবস্থা বন্ধ করার দাবিত অনশনত বহিছিল ছাত্র মুক্তি সংগ্রাম সমিতির সদস্যসকল। সোমবারে পুৱা অনশনকারীসকলে ভঙ্গ করে অনশন। নামডিঙৰ 27 নং ৰাষ্ট্ৰীয় ঘাইপথত আবদ্ধ হৈ পৰিছিল প্ৰায় 5 লক্ষাধিক 12-চকীয়া বাহন। এডিআৰি পৰীক্ষাৰ বাবে 13 ছেপ্টেম্বৰৰ পৰা 15 ছেপ্টেম্বৰলৈকে ডিমা হাছাও জিলাত 12-চকীয়া বাহনৰ প্ৰৱেশত নিষিদ্ধ কৰাৰ লগতে বহিৰাজ্যৰ পৰা অহা 12-চকীয়া বাহন নামডিঙৰ ৰাষ্ট্ৰীয় ঘাইপথত আবদ্ধ হৈ পৰে। বঙাইগাঁও জিলাৰ উডুপি গাঁও পঞ্চায়েতৰ অন্তৰ্গত সুতিৰমুখ গাঁৱত হঠাৎ লাগিল হোৱাটোৱা। গাঁওখনৰ কিছু লোকৰ আধাৰ কাৰ্ড বাঁহগছৰ তলৰ গাঁতত পানীত উদ্ধাৰ হোৱাক লৈ সৃষ্টি হৈছে চাঞ্চল্যৰ। ৰাইজৰ সন্দেহ কিছু আধাৰ কাৰ্ড উদ্ধাৰ হৈছে যদিও পানীত ডুব গৈছে শ শ আধাৰ কাৰ্ড। কোনে কি কাৰণত আধাৰ কাৰ্ডসমূহ নষ্ট কৰিলে সেয়াও ৰহস্য আৱৰ্তত। সুতিৰমুখ গাঁওখনৰ প্ৰাক্তন পঞ্চায়ত সদস্যই আধাৰ কাৰ্ডসমূহ পেলাই দিয়াৰ অভিযোগ। ইতিমধ্যে গাঁওবাসীয়ে কাষ চাপিছে আৰক্ষীৰ। বৰপেটা চহৰৰ নহাতীৰপৰা দহাতীলৈ যোৱা পথৰ কাষৰ নলা নিৰ্মাণত ব্যাপক দুৰ্নীতি। নাম মাত্ৰ চিমেণ্ট ব্যৱহাৰ কৰি বালি আৰু শিলেৰে উপঠিকাদাৰে নলা নিৰ্মাণৰ অভিযোগ কাম কৰাৰ অভিযোগ উত্থাপন হৈছে। ফলত নিৰ্মাণৰ পাছতে নলাবোৰ ভাঙি পৰাৰ আশংকাত ৰাইজে বন্ধ কৰি দিছে নলা নিৰ্মাণৰ কাম। লোক নির্মাণ বিভাগে প্রায় 3 কোটি টাকা ব্যয় সাপেক্ষে সি বৈশ্য নামৰ ঠিকাদারজনক অর্পণ কৰিছিল নলা নির্মাণৰ দায়িত্ব, কিন্তু ঠিকাদারজনে ধুবুরীৰ ফুলচান আলী নামৰ লোকজনক নলাটোৰ নির্মাণ কৰিবলৈ সাপ ঠিকা দিছিল। বগাহাটিত পরিণত লক্ষিমপুরের জলজীবন আসনি কাম। লক্ষিমপুরের আমতলা জোরহাটর পানী যোগান আসনিত কাম বিগত 1.5 বছরে সম্পূর্ণ নকরলে ঠিকাদার কমল কুমার মেধিয়ে, আর যার বাবে এতিয়া আসনিরপর আজিলেক খোয়া পানি লাভ করা নাই অঞ্চলের লোকসকলে। কলিয়াবৰত এতিয়াও বন বিভাগের জালত পৰা নাই বনৰজা। ঘনে ঘনে চুং সলনি কৰিছে বনৰজাই। 3 দিন ধৰি অন্তধান হৈ আছে বনৰজা। বিগত 3 দিনে কামাখ্যা গাঁও, সোণাৰী গাঁও, কলিয়াবৰৰ চাহ বাগিচাত বন বিভাগে প্ৰত্যক্ষ কৰা নাই এটাও ঠিকিয়া পতিয়া পাৰ। বনৰজাৰ গতিবিধি নিৰীক্ষণৰ বাবে স্থাপন কৰা হৈছে 9টাকৈ চেন্সৰ কেমেৰা। স্থান সঘন সলনি কৰি এতিয়া বাৰে বাৰে কেমেৰা স্থাপন কৰিছে যদিও আবদ্ধ হোৱা নাই বাঘৰ গতিবিধি। কামাখ্যা গাঁৱত স্থাপন কৰা পিঞ্জৰাত 6 দিনে বন্দী নহ'ল বনৰজা। বন বিভাগে দিনে নিশাই নিয়মিত টহলৰ ব্যৱস্থা কৰিছে এতিয়া বিচৰণস্থলীত। বনৰজা ভয়ত বিদ্যালয় এৰিছে কলিয়াবৰৰ নাম কামাখ্যা প্ৰাথমিক বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীয়ে। বাঘৰ মুক্ত বিচৰণৰ বাবে অভিভাৱকেও বিদ্যালয়লৈ পঠিয়াবলৈ ইচ্ছা কৰা নাই সন্তানক। সোমবাৰৰ দিনটোতে বিদ্যালয়খনত উপস্থিত আছে মাত্ৰ 22 গৰাকী ছাত্ৰ ছাত্ৰী। 11 ছেপ্টেম্বৰত বিদ্যালয় চলি থকাৰ সময়তে বিদ্যালয় চৌহদৰ কাষেৰে পাৰ হৈ গৈছিল এটা প্ৰকাণ্ড ঢেকীয়াপতীয়া বাঘ। বিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰীয়ে প্ৰত্যক্ষ কৰিছিল বাঘৰ বিচৰণ, আৰু এই ঘটনাৰ পাছৰে পৰা ছাত্ৰ ছাত্ৰীৰ উপস্থিতি ক্ৰমান্বয়ে হ্ৰাস পাইছে এতিয়া বিদ্যালয়ত।
মৰিয়নিত অথলে গল কৃষকৰ হাড় ভগা পৰিশ্ৰম বন্য হস্তে খাই তহিল কৰিলে সেউজীয়া ধাননি পথাৰ গিবন অভয়াৰণ্যৰ পৰা দেওপাৰে নিশা খাদ্য সন্ধানত ওলাই অহা বন্য হস্তে যাকে মৰিয়নিৰ নগছাৰী তিৰুৱাল ভেটা পথাৰত চলালে উপদ্ৰৱ কাজিৰঙা পৰ্যটনত নৱতম সংযোজন দুই অক্টোবৰৰ পৰা কাজিৰঙাত পৰ্যটকৰ বাবে মুকলি হ'ব আকৰ্ষণীয় ভিণ্টেজ কাৰ চাফাৰী জীপ চাফাৰী হাতী চাফাৰী নাও চাফাৰী কৰাৰ পাছত এতিয়া পৰ্যটকে লাভ কৰিব এক সময়ৰ আভিজাত্য আৱেগস্বৰূপ ভিণ্টেজ কাৰত চাইডচিন কৰাৰ বিশেষ মাদকতা চাইডচিন কৰিব এনে কাৰেৰে গুৱাহাটীৰ অভিযন্তা পিকলু ডেকাক একক প্ৰচেষ্টাত কাজিৰঙাত আগন্তুক পৰ্যটন বৰ্ষৰ আৰম্ভণিতে আৰম্ভ হ'ব ভিণ্টেজ কাৰৰ যাত্ৰা ইতিমধ্যে কাজিৰঙাৰ গেলেকীত বৰ্তমান যুদ্ধকালীন প্ৰস্তুতিৰে নিৰ্মাণ কৰা হৈছে ভিণ্টেজ কাৰৰ শ্ব'ৰুম কেদাৰনাথলৈ চাইকেল চলাই জামুগুৰিহাটৰ দুই যুৱকৰ যাত্ৰা আৰম্ভ বিশ্ব শান্তিৰ কামনা আৰু পৰিৱেশ সংৰক্ষণৰ উদ্দেশ্যেৰে চাইকেলেৰে প্ৰায় 2400 কিলোমিটাৰ দূৰত্বৰ কেদাৰনাথলৈ যাত্ৰা আৰম্ভ কৰিছে জামুগুৰিহাটৰ 2 নং বদৰিকাই মিৰিগাঁৱৰ লীলা তামাং আৰু শংকৰ তামাং নামৰ দুই যুৱক জটিল ৰোগত আক্ৰান্ত ৰঙিয়াৰ 1 নং হাছঙৰ আৰ্থিকভাৱে দুৰ্বল এগৰাকী কিশোৰ দিনে নিশাই পৰ্যাপ্ত চিকিৎসাৰ অভাৱত জীৱন মৃত্যুৰ সৈতে যুঁজিছে নয়নজ্যোতি দাস নামৰ কিশোৰজনে আৰ্থিকভাৱে দুৰ্বল পৰিয়ালটোৱে কিশোৰজনৰ চিকিৎসাৰ বাবে কৰিব পৰা নাই পৰ্যাপ্ত চিকিৎসা বাক্সাৰ ভাৰত ভূটান সীমান্তত বন সুৰক্ষাৰ বৰ্তি এজাক যুৱক যুৱতী হাতী মানুহৰ সংঘাত ৰোধৰ লগতে গছপুলি ৰোপণেৰে চিৰসেউজ কৰি ৰাখিছে ভাৰত ভূটান সীমান্তৱৰ্তী অঞ্চল ইতিমধ্যে স্বেচ্ছাসেৱী সংগঠনৰ তৎপৰতাত ৰোপণ কৰা হৈছে কেইবা লক্ষাধিক গছপুলি জাগিৰত আৰক্ষী থানাৰ অন্তৰ্গত বৃহত্তৰ ডুঙাবৰী অঞ্চলত দিনক দিনে বৃদ্ধি পাইছে ড্ৰাগছ মদ ভাং জোৱা আদি প্ৰয়োভৰ এই অসামাজিক কাৰ্যকলাপ বন্ধ কৰাৰ দাবীত বৃহত্তৰ ডুঙাবৰী আঞ্চলিক নাগৰিক সমিতিৰ উদ্যোগত ড্ৰাগছ মদ ভাং বিৰুদ্ধে ওলাইছে সমদল ৰঙাপাৰা সমষ্টিৰ ঘোঁৰামাৰীত দ্বিতীয় বাৰ্ষিক প্ৰয়াত ৰাজেন বৰঠাকুৰৰ সোৱৰণী ফুটবল প্ৰতিযোগিতাৰ শুভাৰম্ভণি ৰঙাপাৰা সমষ্টিৰ ভিত্তিত অনুষ্ঠিত ফুটবল এই প্ৰতিযোগিতাত এইবাৰ 22টাকৈ দলে কৰিছে অংশগ্ৰহণ 18 ছেপ্টেম্বৰৰ পৰা তেজপুৰৰ পল' গ্ৰাউণ্ডত আৰম্ভ কৰা ৰাজেন বৰঠাকুৰ সোৱৰণী তেজপুৰ চেলেঞ্জ কাপ ফুটবল প্ৰতিযোগিতা এই ফুটবল প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিব দিল্লী মণিপুৰ মেঘালয়ৰ লগতে ৰাজ্যৰ আগশাৰীৰ ফুটবল দলৰ 11টা দলে সলনি হ'ব বন্দে ভাৰত এক্সপ্ৰেছৰ নাম এতিয়াৰ পৰা নতুন নাম হ'ব নমো ভাৰত ৰেপিড ৰেল দেশৰ প্ৰথমখন নমো ভাৰত ৰেপিড ৰেল উপহাৰ দিবলৈ সাজু কেন্দ্ৰ নিউজ 18 আৰম্ভ কৰিছে চি শক্তি শীৰ্ষক এক বিশেষ অভিযান ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৱে নিউজ 18 আৰম্ভ কৰা এই চি শক্তি অনুষ্ঠানক ভূয়সী প্ৰশংসা কৰাৰ লগতে দেশবাসীলৈ শুভেচ্ছা জ্ঞাপন কৰে সোমবাৰে আহমেদাবাদত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে মুকলি কৰিলে মেট্ৰ ৰেলৰ প্ৰজেক্ট আহমেদাবাদ মেট্ৰ ৰেল প্ৰকল্প উদ্বোধনৰ পিছতে গুজৰাটৰ ৰাজ্যপাল আচাৰ্য দেৱব্ৰত আৰু মুখ্যমন্ত্ৰী ভূপেন্দ্ৰ পেটেলৰ সৈতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে মেট্ৰ ৰেলত যাত্ৰা কৰে 18 ছেপ্টেম্বৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ উপজাতিন উপলক্ষে তামিলনাডুৰ এগৰাকী স্কুলীয়া ছাত্ৰীৰ অভিনৱ প্ৰচেষ্টা 12 ঘণ্টা ধৰি শস্য আৰু মচুৰ দাইলেৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ প্ৰতিকৃতি তৈয়াৰ কৰিছে প্ৰেছলি শেখিনা নামৰ ছাত্ৰীগৰাকীয়ে আৰু ইয়াৰ লগে লগে সময় হৈছে দ্ৰুত সংবাদৰ পৰা বিদায় লোৱাৰ নমস্কাৰ